নমস্কাৰ। আজি মই আপোনালোকক দেখাম মানে যিটো আইৰণ মানে অভাৰ আইৰণ থাকিলে যিটো আমাৰ আইৰণ ৰিমুভাৰ বুলি আছে এটা, সেইটো বহালি মানে আইৰণটো কমি যায় টোটেলি। মোৰ পাছত যিটো দেখিছে এইটোত মানে বহুত আইৰণ থাকিলে এই আইৰণটো মানে কেনেকুৱাকৈ নোহোৱা কৰিব পাৰি। তো চাওক আজি আইৰণ ৰিমুভাৰ কেনেকুৱাকৈ বহাব পাৰি সেইটো চাওক, মই দেখাই আছোঁ। এইটো চাওক, যদি আপোনালোকৰ ঘৰত এনেকুৱা আইৰণ হৈছে তো এইটো ভিডিঅ' ভালদৰে চাওক, তেতিয়াহ'লে গোটেইখিনি কথা বুজি পাব কি কৰিলে মানে আইৰণটো নোহোৱা কৰিব পাৰি সেইটো চাই লওক। এইকেইটা গোটেইকেইটা আইটেম লাগিব। ফিল্টাৰটো মানে আইৰণ ৰিমুভাৰ ফিল্টাৰটো মানে বনালে এইকেইটা আইটেম লাগিব। তো এইকেইটা আইটেম হ'লে আপোনাৰ ঘৰৰ পানীৰ সমস্যা সমাধান হ'ব। তো ভিডিঅ'টো শেষলৈকে চাব, চালে গোটেই বুজি পাব কেনেকুৱাকৈ ফিটিং কৰা যায় আৰু কেনেকুৱা পানী ওলায় সেইটোও দেখা পাব। তো একদম পিয়ৰত পানী হ'ব। এই 6টা লাগিব। আৰু যদি আপোনালোকৰ যদি সেইটো ফিল্টাৰ বহাব খোজে তেতিয়াহ'লে কণ্টেক্ট কৰিব পাৰে। কণ্টেক্ট কৰিলে মই আপোনাক কোম্পানীৰ লগত যোগাযোগ কৰি দিব পাৰিম। ভিডিঅ'টো শেষলৈকে চাব, শেষলৈকে চালেহে বুজি পাব কেনেকুৱা মানে পানীখিনি ওলায়। তো যদি চেনেলটোত আপুনি নতুনকৈ আহিছে তেতিয়াহ'লে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ কৰি দিব, কাৰণ যিবিলাক ভিডিঅ' মই বনাই দি থাকিম তেতিয়াই আপোনালোকে ভিডিঅ'বিলাক পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। কিবা যদি আপুনি ভুল পায় বা কিবা সুধিব থাকিলে তো কমেণ্ট কৰি জনাব পাৰে, মই আপোনাক কমেণ্ট নিশ্চয় ৰিপ্লাই কৰিম। এনেকুৱা 3-4 চাইজৰ শিলো লাগিব। শিলটো থাকিলে মানে সেই শিলটোৱে প্ৰথম দিব লাগিব। বাকীকেইটা আইটেম দিয়ে দিছোঁ। ডাঙৰ শিলটো প্ৰথম কি হাফৰ কেবেল আৰু 3/4 কেবেল, এইটো 12 আছে। তাৰপিছত এন্থাচাইড, তাৰপিছত এইটো টিকেট চেন, তাৰপিছত এন্থাচাইড, হোৱাইট চেন, কেটলক মিডিয়া, MnO2। When you speak, angel, sing from above. Every word sing. ভিডিঅ'টো শেষ কৰি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু চাই থাকিব, নতুন নতুন ভিডিঅ' আপডেট দিয়ে থাকিম।
বাই বাই।